হুরু হুরু পুদুলে হুবাখান আমন মন কুদুলে নমলা বাড়িতে সুসুরি বাগরি কাবা কুদরা কইলা আরো কত কাল তো হাসে খেলে হুরুল রসুয়ালে বাপ তোর মোবাইলটোৱে লৈ বহি আছা তেতিয়াৰ পৰা তোক সেইকাৰণে বিচাৰি পোৱা নাই তই খালৰ পৰা পাইছা আহি তই সাংঘাতিক চিয়া জন্ম বুলি তোক কাঠিকেইটা মহিব দিছিলোঁ কিমান কাম আছে ঘৰত পৰি মই কৰিব পৰা নাই কাম একেলাই তই বৰ বৈজ্জাত চিয়া হৈ কোন পৰি আহিব তই পৰি ৰখি আছা তই হে কি বেলটো মূৰা চিয়া জন্ম বুলি তই কিনো কৰি থাকিবি মায়ে ঘৰত কোনোলা দৈ ঘৰত জন্মাই থাকি থাকি আমাৰে লাগছি সেইকাৰণে ওলাইছো আমন দবাব একো নাই সেইকাৰণে ওলাইছো কাম কৰিব ঘৰত একো নহ'ব তই ফোনটো তোক লৈ আহিছি তই খালৰ পৰা লাগি তই কাম বস্তু তোক মই চিনি নাপাবা আছো পেটি যাওঁ ঘৰত যাওঁ কেতিয়াবা ঘৰত নাই কাম বন কৰিব লাগে যাওঁ যাওঁ তই শান্তি নেদা ক'ত গৈ আহিবা পিছে পিছে মৰিবা বৰষুণৰ বতৰত মইনা উঠে মটৰত পিছল বাটত তুচল লাগি টুপুচ পৰে মইনা টুপুচ পৰে মইনাৰে মন বদলৈছিলা হৈ মেঘলৈ উৰা মাৰে তই গাড়ী চলাইছ নে গান গাইছা তই এটা কৰ হয় গাড়ী চলোৱা নহয় গান গাওঁ ইমান দূৰে দূৰে গাড়ী চলাইছা ক'ৰবাত খাল লগত যাই তই গাড়ী নমাই নিবি তই নোহোৱা এই তই টেনশ্যন নলবি তই মতে ধুনীয়াকৈ বহি আহি থাক তাই খালৰ পৰা ৰখি থাকিম বুলি কোৱা নাছিল সোনকালে যাই নাপালে তোৰ ঘৰকে যাব ধুই কৰ আঁতৰ পাৰি থাকা দে এই পিছ চিটত ঘুমাই আহি থাক চা হাল্লা কৰি থাকবি দে চেংকে চলো গাড়ী মোৰ তেতিয়া ইমান জীয়াই থাকিব ইচ্ছা আছে মাত্ৰ মোক নামাৰিবি তই যেনেকে মৰা মৰ কৰো নাই ভূমিকম্পই নামাৰিলে তেতিয়া ইমান জীয়াই থাকিম বুলি ভাবছো তই মুঠতে মোক নামাৰিবি যে খালে তোমাৰ পেলাই খালে তোৰো মুখখন ঘূৰাই দিৰ নিচিনা মুখ পেলাই থাকা সুস্থে বহি নাখাকে দিবা পেলাই মৰি আছা সুস্থে পিছে বহি ৰাখছ তই আটা বাঢ়ি থাকিয়ে পালোঁ সিহঁতৰ ঘৰ সুস্থে বহি থাক তই এই আটাই বহি থাকিম বুলি কোৱা নাছিল আমি দেখোন আহিলোঁ সোনকালে এতিয়া দেখোন দেখা নাপাওঁ খুব গেলে নেকি ঘৰত কেতিয়াবা ইমান তেল চেল খৰচ কৰি আহিলোঁ গাড়ীখন লৈ তেৰিকা তাকাটোৱে ভাই গেলে নেকি ঘৰত সেইটো হৈছে এতিয়া তাৰমানে বুদ্ধি খেলাইছে মোৰ মূৰত তো কওঁ তই কৰিবি নে বুদ্ধিটো মোৰ কামত আহিব কিন্তু কৈছোন শুনিম দে কৈছোনে ভাই শুন পিছে মাই কিহে লগাইছে মাই দেখছা ঐ ভূমিকম্প দিছিলে সদায় ভূমিকম্প দি থাকে পৃথিৱীখন কিবা খালী টাইম হান পাইছে নেকি সদায় ভূমিকম্প হৈ থাকে কাম বনা একো সহায় কৰি নেদেই মোৰ একা ভাল লাগি গেল এইবিলাক ছোৱালী জন্ম পোৱাতকে মৰি যায় ভাল মাই ভাত আনছা নেকি দে সোনকালকে ৰান্ধ মোৰ আকৌ ভোক লাগি আছে মই অলপ টিভিকে চাই লওঁ মই আকৌ ভাত হোৱা বুলিহে আহিছিলোঁ দে ৰান্ধি দা যা তই টিভিকে চাই বহি থাকবি যা মইতো কলাত ল'বি টিভিতে ভোকাত ল'বি যা টিভিকে চাই বহি থাকবি ৰ মই টিভি নাচাওঁ সিহঁত আহিছে নেকি একবাৰ চাই আহোঁ মাক চাওঁ আছো একবাৰ আহিছে নেকি দে মই যাওঁ মায়ে চাই থকা নাই মা ভাত ৰান্ধি আছে মই যাওঁ ক'ত বা গেলেই এই কিমান বাৰ টান ক্লিন কৰি চাই আছোঁ সেইখন পাৰ কতে গৈছোঁ পিঠি উঠাই দিয়া তেৰিকা বেয়া কথা হ'ল নহয় এতিয়া তোক মানে আহিম বুলি কৈছিলে নাইনো তই যে এতিয়া পগলা উঠি আছা আৰু অলপ পৰ ৰখি যাৱা আটা আৰু খাটাং গেটিং কৰি নাখো পুলিচৰ কোব খাই মৰিব লাগব 11টা বাজি গেল এই ভাই 3 ঘণ্টা না 4 ঘণ্টা হ'লে ৰখা মই আৰু ৰখি নাকো দেই একেবাৰে তই পুলিচৰ কোব খাই তোক পকল ভাঙিলো ভাঙব ভৰি ভাঙিলো ভাঙব তোৰ হালকাত দে নান ভৰি এতিয়া মোৰ ৰখি থাকা নাই তই যেনকে থাকা থাক মোৰো খং উঠছে ভাই এই আৰু ৰখি নাথকো আৰু যাওঁ
এই পাৰ্কখন অলপ বহি যাওঁ, ভাগৰ লাগছি এতিয়াৰ পৰা অলপ বৰ ভাগৰ জিৰাই যাই থাকোঁ আৰু তাই আহিলেও আৰু এইবিলাক লগ ধৰা নাই আনিলোঁ আৰু আজিলৈকে। সেই ভাই সিয়াতো হৈছে নাক কাটি গছমুৰি থিয় হৈছে আছো দেখিছা কি বস্তু থিয় হৈ থকা নাই তাক বহি আছে দোকান নাই তাইক লগ ধৰিবা হে তাই সেনেকৈ ঘূৰি যাক আমাকো জ্বালাটো দিছে নহয় দোকান নাই আমি সকলো এটা যাওঁ হৈ পিনে পিছে ওলাই যাব পুটকে অঁ দেখোন নাই লোক কৰোঁ নেকি এই নালাগে যাওঁ বাদ দে ইমান সময় ৰখলা বেলটো মূৰাইছি যাওঁ যাওঁ আমি ঘৰত যাওঁ বাদ দে যাওঁ যাওঁ ঘৰত যাওঁ মইতো ঠিক টাইমতে আহিছিলোঁ মাৰ কাৰণেহে মই যাব লগা হ'ল মই এতিয়া আহিলোঁ সিহঁতকো লগ নাপালোঁ দে মই ঘৰতে যাওঁ আৰু